কেতিয়াবা এনেকুৱা লাগে তোমাক কাষত বহাই যেনেকৈ গাড়ী চলাই গৈ থাকিম। হা, কিবা কৈছিলে? কিয় অধৈৰ্য হৈ আছা বা আহিব নহয়? এই ফোনটো লগা নাই কিয় বাৰু? তুমি এই ঘৰখনৰ মান মৰ্যাদাৰ কথা নাভাবিব পাৰা, কিন্তু আমি ভাবো কথাবিলাক অলপ বেছিকৈ ভবা নাই নে খুৰী? তোৰ আৰু মোৰ পৰিয়াল বেলেগ, গতিকে সকলো ক্ষেত্ৰতে মাত নামাতিলেই ভাল। কহুৱা বনৰ চাহ উপভোগ কৰক আজি নিশা 8:30 বজাত।